dear students and friends welcome back to educarasham মই আজিৰ এই ভিডিঅ'ত লেট ব্যৱহাৰ কৰি আমাৰ দৈনন্দিন জীৱনত ব্যৱহাৰ কৰা অসমীয়া চেণ্টেঞ্চবোৰ কেনেদৰে ইংৰাজীলৈ ট্ৰাঞ্চলেট কৰিব পাৰি সেই বিষয়ে আলোচনা কৰিম আশা কৰিছোঁ তোমালোকে ভিডিঅ'টো শেষলৈকে মনোযোগ দি চাবা কাৰণ ভিডিঅ'টোৰ শেষত মই এটা প্ৰশ্ন কৰিম যি প্ৰশ্নটোৰ উত্তৰ তোমালোকে কমেণ্ট বক্সত নিশ্চয় মোক জনাবা যদি ভিডিঅ'টো ভালকৈ নোচোৱা নিশ্চয় প্ৰশ্নটোৰ উত্তৰ তোমালোকে দিবলৈ সক্ষম নহ'বা সেইকাৰণে স্কিপ নকৰাকৈ ভিডিঅ'টো লাষ্টলৈকে চাবা এণ্ড লেটছ ষ্টাৰ্ট দ্য ভিডিঅ' লেট শব্দৰ অৰ্থ হ'ল কিবা কাম কৰিবলৈ দিয়া যেনে ৰাইট মানে লিখা আমি এইটো সকলোৱে জানো কিন্তু আমি যদি কওঁ লিখিবলৈ দিয়া তেতিয়াহ'লে আমি ক'ব লাগিব লেট ৰাইট যেনেকুৱা উদাহৰণ হিচাপে চোৱা তেওঁ মোক লিখিব দিছে আমি যদি এই চেণ্টিছটো ইংৰাজীত লিখোঁ তেতিয়াহ'লে আমি এনেকেই লিখিব লাগিব হি লেটছ মি ৰাইট তেওঁ মোক লিখিবলৈ দিছে আৰু ছেকেণ্ড চোৱা তাই মোক খাবলৈ দিছে মই নিজে খাম ঠিকেই কিন্তু মোক খাবলৈ বেলেগেই দিছে অৰ্থাৎ মই যে খাম ইয়াৰ কাৰণটো বেলেগ এজন যিজনে মোক খাবলৈ দিছে এই চেণ্টেঞ্চটো যদি আমি ইংৰাজীত ট্ৰাঞ্চলেট কৰোঁ তেতিয়াহ'লে আমি লিখিম চি লেটছ্মি এইট তাৰপিছত চোৱা মই তেওঁক যাবলৈ দিছোঁ মই কিন্তু যোৱা নাই মই তেওঁক বা বেলেগক এজনক যাবহে দিছোঁ কিন্তু তেওঁ যোৱাৰ কাৰণটো মই নিজে গতিকে এইটোকেই কজিটিভ বুলি কোৱা হয় অৰ্থাৎ এই কামটোৰ কছ বা কাৰণ বেলেগ এজন হয় সেইকাৰণে লেটক কজেটিভ ভাব বুলি কোৱা হয় এই চেণ্টেঞ্চটো যদি আমি ইংৰাজী ট্ৰাঞ্চলেট কৰোঁ তেতিয়াহ'লে আমি লিখিম আই লেট হিম গ নেক্সট চোৱা মই তেওঁক আহিবলৈ দিছোঁ এই চেণ্টেঞ্চটো যদি আমি লেট ব্যৱহাৰ কৰি ট্ৰাঞ্চলেট কৰোঁ তেতিয়াহ'লে আমি লিখিম আই লেট হিম কাম এনেদৰে আমি লেট ব্যৱহাৰ কৰি নিজে কামৰ কাৰণ নহৈ আন কোনোবা কামৰ কাৰণ হ'লে পজিটিভ ভাৱ হয় নিশ্চয় তোমালোকে বুজিব পাৰিছা আহাচোন লেটৰ বিষয়ে আলোচনা কৰোঁ ক'ত কেনেদৰে লেট ব্যৱহাৰ কৰিব পাৰি ইতিমধ্যে আমি গম পালোঁৱেই যে লেট কজিটিভ ভাৰ্ভ হিচাপে ব্যৱহাৰ কৰা হয় এই কজিটিভ ভাৰ্ভ আমি বিভিন্ন টেন্সত অৰ্থাৎ প্ৰেজেণ্ট ইণ্ডিফিনিট প্ৰেজেণ্ট কণ্টিনিউৱাছৰ পৰা আৰম্ভ কৰি আমি ফিউচাৰ পাৰফেক্ট বা পাৰফেক্ট কণ্টিনিউৱাছ টেন্সলৈকে লেট আমি ব্যৱহাৰ কৰিব পাৰি বিভিন্ন টেন্সৰ ফৰ্ম মতে আমি বিভিন্নভাৱে ব্যৱহাৰ কৰিব লাগিব যেনেকুৱা প্ৰেজেণ্ট ইণ্ডিফিনিট টেন্সত যদি আমি এইটো লিখোঁ তেতিয়াহ'লে আমি এনেকেই লিখিব পাৰোঁ তেওঁক ঘর যাবলৈ দিছোঁ আই লেট হিম গো হোম আমি ইংৰাজীত কব পাৰোঁ নেক্সট তেওঁ মোক ইয়াত আহিব দিছে যদি তোমাক কোনোবাই কয় যে তুমি ইয়াত কিয় আহিছা নিশ্চয় তুমি উত্তৰটো দিবা যে মোক ইয়াত আহিব দিছে সেই মই আহিছোঁ যদি এই কথাট আমি ইংৰাজীত কওঁ হলে আমি কম হি লেটছ মি কাম হিয়ার তেওঁ মোক ইয়াত আহিব দিছে নেক্সট চোৱা মই তেওঁক কামটো কৰিবলৈ দি আছোঁ এইটো আমি প্ৰেজেণ্ট কণ্টিনিউছ টেন্সত লিখিছোঁ চোৱা কেনেদৰে লিখিব পাৰি আই এম লেটিং হিম ডু দ্য ৱাৰ্ক আমি এনেদৰে প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সতো চেণ্টেন্স লেট ব্যৱহাৰ কৰি লিখিব পাৰি নেক্সট চোৱা মই তাই খাব দিছোঁ এইটো প্ৰেজেণ্ট পাৰফেক্ট টেন্সত যদি আমি লিখোঁ তেতিয়াহ'লে আমি লিখিম আই হেভ লেট হিম ইট এনেদৰে টেন্সৰ গঠন আৰু ব্যৱহাৰৰ ওপৰত নিৰ্ভৰ কৰি সকলোবোৰ টেন্সতেই আমি লেট ব্যৱহাৰ কৰিব পাৰি ইয়াৰ পিছত পেচিভ ভয়েচ কৰিবলৈ আমি লেট ব্যৱহাৰ কৰিব পাৰি পেচিভ ভয়েছ কৰিবলৈ লেট ব্যৱহাৰ কৰি লিখিব পৰা ফৰ্মটো হ'ল প্ৰথমতে আমি লেট লিখিব লাগিব তাৰপিছত ছাবজেক্ট তাৰপিছত বি আৰু তাৰপিছত ভি থ্ৰী উদাহৰণ হিচাপে চোৱা দৰ্জাটো বন্ধ কৰা এইটো যদি আমি এক্টিভ ভয়েচত লিখোঁ তেতিয়াহ'লে আমি লিখিম শ্বাৰ্দাডোৰ আৰু যদি আমি এইটো পেচিভ ভয়েচত লিখোঁ তেতিয়াহ'লে উপৰোক্ত ফৰ্মত আমি লিখিব পাৰোঁ লেট দ্য ড'ৰ বি শ্বাৰ্ট নেক্সট চোৱা কাম টু কৰা এক্টিভ ভইচত লিখিলে হ'ব ডু দ্য ৱৰ্ক আৰু পেচিভ ভইচত লিখিলে হ'ব লেট দ্য ৱৰ্ক বি ডান তোমাৰ দাঁতবোৰ পৰিষ্কাৰ কৰা এইটো যদি আমি এক্টিভ ভইচত লিখোঁ তেতিয়াহ'লে আমি লিখিম ক্লিন ইয়ৰ টিথ আৰু যদি আমি পেচিভ ভইচত লিখোঁ তেতিয়াহ'লে আমি লিখিম লেট ইউৰ টিথ বি ক্লিনড ইয়াৰ পিছত আহিছোঁ প্ৰপ'জ বা ছাজেশ্যন আৰু পাৰমিচন বুজাবলৈ লেট ইনট্ৰোগেটিভ নিগেটিভ আৰু এছাৰ্টিভ চেণ্টেন্সত কেনেদৰে আমি ব্যৱহাৰ কৰিব পাৰি এটা এটাকৈ আহিছোঁ প্ৰপ'জ বা প্ৰস্তাৱ বা ছাজেশ্যন কৰা বুজাবলৈ আমি লেট এইটো ফৰ্মত ব্যৱহাৰ কৰিব পাৰি প্ৰথমতে লেট চাবজেক্ট তাৰপিছত ভাৰৱান আৰু অবজেক্ট উদাহৰণ হিচাপে চোৱা বলা আমি লুডো খেলোঁ এইটো যদি আমি ইংৰাজীত লিখোঁ তেতিয়াহ'লে আমি লিখিম লেটাছ প্লে লুডো নেক্সট চোৱা বলা আমি তালৈ যাওঁ লেটাছ গ হম নেক্সট চোৱা বলা আমি কামটো কৰোঁ লেটাছ ডু দা ৱাৰ্ক আমি এনেদৰে প্ৰপ'জ বা ছাজেশ্যন কৰা বা প্ৰস্তাৱ দিয়া বাক্যবোৰ লেট ব্যৱহাৰ কৰি ইংৰাজীত লিখিব পাৰোঁ তাৰপিছত পাৰ্মিশ্যন ল'বলৈ যদি আমি লেট ব্যৱহাৰ কৰোঁ তেতিয়াহ'লে আমি একেটা ফৰ্মতেই চেণ্টেঞ্চ লিখিব পাৰোঁ যেনেকুৱা মোক বাহিৰলৈ যাবলৈ দিয়ক এই চেণ্টেঞ্চটোত কিন্তু কাৰোবাৰ পৰা অনুমতি বিচৰা হৈছে যে মোক বাহিৰলৈ যাবলৈ দিব লাগে এইটো ক্ষেত্ৰত আমি পাৰ্মিশ্যন লোৱা বুলি বুজাওঁ ইংৰাজীত যদি আমি এই চেণ্টেঞ্চটো লিখোঁ তেতিয়াহ'লে আমি লিখিম লেট মি গ' আউট নেক্সট তাইক উত্তৰবোৰ লিখিবলৈ দিয়ক এইটো যদি আমি ইংৰাজীত লিখোঁ তেতিয়াহ'লে আমি লিখিম লেডহাৰ ৰাইট দ্য এনচাৰ্চ নেক্সট হোৱা তেওঁক কবলৈ দিয়ক আমি ইংৰাজীত লিখু হলে আমি লিখিম ল্যাড হিম ইসি এতিয়া ক্যান কুড শেল শুড উইল উড ডু ডাশ ডিট মাস্ট আদি ভার্বব ব্যৱহাৰ কৰি আমি নিগেটিভ সেন্টেন্স ল্যাড ব্যবহার কৰিব পাৰি কেনেদৰে কৰিব পাৰি চাবাহাশুন মই তোমাক তালৈ আকৌ যাবলৈ দিব নোৱাৰোঁ এইটা এটা নিশ্চয় নিগেটিভ সেন্টেন্স কিন্তু যিহেতু আমি যাবলৈ দিব নোৱাৰোঁ কথাটো আছে এই নোৱাৰোঁ আমি ক্যর নিগেটিভ করি আমি লাগিব আমি সেন্টেসটা যদি ইংরাজী ট্রান্সলেট করো তো আমি লিখিব পড়িম আই কেনট লেট ইউ গো দেয়ার এগেইন নেক্সট হওয়া মই তোমাক মদ খাবলেই দিব নো এই যদি ইংরাজী ট্রান্সলেট করো তো লিখিম আই কেনট লেট ইউ ড্রিঙ্ক ওয়াইন অর লিকুয়ার নেক্সট হা মই তোমাক তাইৰ লগত কথা পাতিব দিব নোৱাৰোঁ কোনোবাই কাৰোবাৰ লগত কথা পাতিব বিচাৰিছে এতিয়া তুমি তেওঁৰ লগত কথা পাতিবলৈ নিদিবা তেতিয়া তুমি কি কৰিবা ইংৰাজীত কেনেকৈ ক'বা আই কেনট লেট ইউ ধ নিদিওঁ নিদিওঁ ইয়াত উইল নটৰ সংক্ষিপ্ত ৰূপ হৈছে গতিকে আমি উইল নটৰ সংক্ষিপ্ত ৰূপ ওণ্ট লিখিছো নেক্সট চেণ্টেঞ্চ হোৱা মই তোমাক পাহৰিবলৈ নিদিওঁ কোনোবাই তোমাক পাহৰি যাব বিচাৰিছে কিন্তু তুমি চেষ্টা কৰি আছা যাতে তো তোমাক পাহৰি যাব নোৱাৰে যদি এই সেন্টেসটু আমি ইংরেজীত ট্রান্সলেট করো হলে আমি কম আই ওন্ট লেট ইউ ফৰগেট মি নেক্সট হোৱা তুমি তেওঁক আকৌ মদ খাবলৈ নিদিবা যদি এই চেণ্টেঞ্চটো আমি ইংৰাজীত ট্ৰাঞ্চলেট কৰোঁ তেতিয়াহ'লে আমি কম ইউ ওণ্ট লেট হিম ড্ৰিংক লিকুয়াৰ এগেইন ইনট্ৰোগেটিভ চেণ্টেন্স আমি কেনেদৰে লেট ব্যৱহাৰ কৰি কৰিব পাৰি আহাচোন দুই এটামান চাওঁ তুমি মোক তেওঁৰ কথা ক'বলৈ দিবানে উইল ইউ লেট মি টেল এবাউট হিম নেক্সট হোৱা তুমি মোক ল'ৰাজনক সহায় কৰিবলৈ দিবানে উইল ইউ লেট মি হেল্প দ্য বয় তাৰপিছত চোৱা তুমি মোক পইচা উপাৰ্জন কৰিব দিবানে উইল ইউ লেট মি আৰ্ণ মানি তাৰপিছত শ্বুডৰ লগত লেট ব্যৱহাৰ কৰি আমি এফাৰ্মেটিভ নিগেটিভ আৰু ইনট্ৰোগেটিভ চেণ্টেঞ্চ লিখিব পাৰি মই দুই এটামান তোমালোকক দেখুৱাই দিছোঁ বাকীখিনি তোমালোকে নিজে লিখিবলৈ চেষ্টা কৰিবা তুমি তেওঁক ভালদৰে পঢ়িবলৈ দিয়া উচিত ইউ শ্বুড লেট হিম ষ্টাডি ৱেল দেখা এই চেণ্টেঞ্চটোত শ্বুড আছে ইয়াৰ পিছত নট লগাই দিলেই আমাৰ নিগেটিভ হৈ যাব একচ আমি তাইক প্ৰেমিকাৰ লগত কথা ক'ব দিয়া উচিত উই শ্বুড লেট হাৰ টক টু হাৰ বিলাভেট এই চেণ্টেঞ্চটো আমি নিগেটিভ ইণ্ট্ৰগেটিভ কৰিব পাৰি আমি তেওঁক পদভ্ৰষ্ট হ'বলৈ দিয়া উচিত নহয় উই শ্বুড নট লেট হিম গ' এছ ট্ৰে ইয়াত মই এটা নিগেটিভ চেণ্টেঞ্চ দি দেখুৱাই দিছোঁ তোমালোকে বাকীবিলাক নিগেটিভ চেণ্টেন্স এফাৰ্মেটিভৰ পৰা নিশ্চয় কৰিব পাৰিবা বুলি মই আশা কৰিছোঁ তাৰপিছত চোৱা নিশ্চিত অৰ্থত মাষ্টৰ লগত লেট ব্যৱহাৰ কৰি আমি চেণ্টেঞ্চ লিখিব পাৰি তুমি নিশ্চয় মোক ঘৰলৈ যাব দিব লাগিব ইউ মাস্ট লেট মি গো হোম তারপি চাওয়া মানে নিশ্চিতভাবে তোমার কামট করবলেই দিব নো আই মাস্ট নট লেট ইউ ডু দা ওয়ার্ক তারপি চা তাই নিশ্চয় তোমাক দুখীয়াক সহায় কৰিবলৈ দিব শ্বি মাষ্ট লেট ইউ হেল্প দ্য পুৱ তাৰপিছত ডো ডাছ আৰু ডিডৰ লগত লেট ব্যৱহাৰ কৰি আমি চেণ্টেঞ্চ লিখিব পাৰোঁ যেনেকুৱা মই তোমাক টিভি চাব নিদিওঁ আই ডু নট লেট ইউ ৱাচ টি ভি নেক্সট হোৱা তাই মোক মোবাইল চুব নিদিয়েই চি ডাছ নট লেট মি টাচ দ্য মোবাইল মোৰ শিক্ষকে মোক এঘাৰ বজাৰ পিছত পঢ়িব দিয়া নাছিল মাই টিচাৰ ডিড নট লেট মি ৰিড আফটাৰ ঘৰলৈ আহিব দি তেওঁক তেওঁৰ বান্ধৱীৰ লগ কৰিব গাৰ্লফ্ৰেণ্ড নেক্সট হোৱা তুমি মোক খন্তেকৰ বাবে অকলশৰে থাকিব দিছিলানে এইটো আমি পাঁচ টেঞ্চত লিখিছোঁ ডিট ব্যৱহাৰ কৰিব লাগিব ডিড ইউ লেট মি এছ টি এলোন ফৰ এ হোৱাইল ডেয়াৰ ষ্টুডেণ্টছ এণ্ড ফ্ৰেণ্ডছ আজিৰ এই ভিডিঅ'ত লেট ব্যৱহাৰ কৰি অসমীয়াৰ পৰা ইংৰাজী ট্ৰাঞ্চলেশ্যন ইমানখিনিয়েই যদি তোমালোকৰ ভিডিঅ'টো ভাল লাগিছে ভিডিঅ'টোত এটা লাইক কৰি দিবা ঐন ওৱান ভিডিঅ'ৰ দৰে মই তোমালোকক এই ভিডিঅ'ত এটা কুৱেশ্যন কৰিছোঁ যিটো কুৱেশ্যনৰ উত্তৰ তোমালোকে নিশ্চয় কমেণ্ট বক্সত মোক জনাবা কুৱেশ্যনটো হ'ল মই তোমালোকক এঘাৰ বজাৰ আগত শুব দিয়া নাছিলোঁ লগতে যদি তুমি এই চেনেলত নতুন আৰু চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যন বেল আইকনটো প্ৰেছ কৰি দিবা যাতে এনেকুৱা ধৰণৰ নেক্সট ভিডিঅ'বিলাক এৰি দিয়াৰ লগে লগে তোমাৰ ওচৰত ন'টিফিকেশ্যন গৈ পায় আৰু ভিডিঅ'টো তুমি লগে লগে পাই যোৱা ধন্যবাদ জয় অসম